নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা চিৰাঙত ট্ৰেডিং প্ৰবঞ্চনা কাণ্ডত বিজেপি নেতাৰ নাম বিজনী পৌৰসভাৰ উপসভাপতি যতীন্দ্ৰ প্ৰসাদ চৰকাৰৰ বিৰুদ্ধে প্ৰবঞ্চনাৰ অভিযোগ ভুক্তভোগীৰ অধিক ধন ঘূৰাই দিয়াৰ প্ৰলোভনেৰে গুড লাইফ নামৰ এটা ট্ৰেডিং কোম্পানীৰ নামত ৰাইজৰ পৰা সংগ্ৰহ কৰিছিল ধন দৰঙৰ বিদ্যালয়ত ছাত্ৰ হত্যাক লৈ কঠোৰ শিক্ষা বিভাগ বিদ্যালয়ৰ শিক্ষক কৰ্মচাৰীৰ বিৰুদ্ধে হ'ব বিভাগীয় তদন্ত টুইটযোগে এই ঘোষণা শিক্ষামন্ত্ৰী ডঃ অনুজ পেগুৰ দৰঙৰ পদুমপুখুৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকসহ বাৰগৰাকী কৰ্মচাৰীক বদলি লগতে বিদ্যালয়খনৰ তিনিগৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰীকো বদলি কৰা হৈছে মংগলদৈ শিক্ষা বিভাগে জাৰি কৰিছে বদলিৰ জাননী আজি কুখ্যাত আৰ টি আই কৰ্মী দুলাল বৰাক অসমলৈ অনাৰ সম্ভাৱনা চৰাইদেউ আৰক্ষী উপ পৰিদৰ্শকৰ নেতৃত্বত দিল্লীত বাহৰ পাতিছে অসমৰ আৰক্ষীৰ এটা বৃহৎ দলে যিকোনো মুহূৰ্ততে চিল হ'ব পাৰে দুলাল বৰা কাৰ্যালয় সোণাৰীত বিজেপি নেতা দেৱজিৎ হাজৰিকাৰ আত্মহত্যাৰ ঘটনাত সাঙু খাইছিল দুলাল বৰাৰ নাম বুধবাৰে দিল্লীত গ্ৰেপ্তাৰ কৰা হৈছিল আৰ টি আই কৰ্মী দুলাল বৰাক পূজাৰ বোনাছক লৈ মৰিয়নীৰ নাগিনীজান চাহ বাগিচাত চাহ শ্ৰমিকৰ কৰ্মবিৰতি 20% বোনাছৰ দাবীত শ্ৰমিকৰ কৰ্মবিৰতি বাগিচাৰ কাৰ্যালয় ঘেৰাও কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে শ্ৰমিকসকলে কলিয়াবৰ বাঘৰ সমান্তৰালকৈ বন বিভাগক জ্বলা কলা খুৱাইছে এতিয়া চোৰাই বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে সংস্থাপন কৰা চেঞ্চৰ কেমেৰা লৈ উঠাও হ'ল চোৰ কলিয়াবৰ চাহ বাগিচাৰ 14 নম্বৰ বাগানত সংস্থাপন কৰা হৈছিল চেঞ্চৰ কেমেৰাটো ঘটনা সন্দৰ্ভত শিলঘাট আৰক্ষী চকীত এজাহাৰ দিছে বন বিভাগে ইফালে কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত অব্যাহত আছে বনৰজা সন্ত্ৰাস ঢেকীয়াপতীয়া বাঘে স্বীকাৰ কৰিছে ইটোৰ পিছত সিটোকৈ পোহনীয়া জন্তু চিত্ৰনলা বাগিচাত বন বিভাগে স্থাপন কৰা পিঞ্জৰাৰ কাষেৰে পাৰ হৈ গৈছে বনৰজা গোসাঁইগড়ৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাগ্ৰস্ত গাখীৰ পৰিবাহী টেংকাৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত টেংকাৰ চালকজন উত্তৰ প্ৰদেশৰ পৰা গুৱাহাটী অভিমুখী আছিল টেংকাৰখন নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হয় বাহনখন মহানগৰীত মৰণাস্ত ধাৰি চোৰৰ সন্ত্ৰাস অনিল নগৰত চোৰৰ উপদ্ৰৱ দেৱাল বগাই পুৱতি নিশা অঞ্চলটোৰ ঘৰত প্ৰৱেশ কৰিছে চোৰে লাহৰিঘাটৰ দাঁতিয়ালবৰীত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য দাঁতিয়ালবৰীৰ দলঙৰ তলত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে মৃতদেহটো লোকজনক দুষ্কৃতীকেৰে হত্যা কৰি দলঙৰ তলত পেলাই থৈ যোৱাৰ সন্দেহ কৰিছে স্থানীয় লোকে গুৱাহাটী বিশ্ববিদ্যালয়ত বলিছে নিৰ্বাচনী বঁটা 26 ছেপ্টেম্বৰ বিশ্ববিদ্যালয়খনত অনুষ্ঠিত হ'ব স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচন নিৰ্বাচনত 15টা পদৰ বাবে প্ৰাৰ্থিত্ব আগবঢ়াইছে 34গৰাকী ছাত্ৰ ছাত্ৰী অস্বাভাৱিকভাৱে হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰ নদীৰ জলস্তৰ ব্ৰহ্মপুত্ৰ জলস্তৰ হ্ৰাস পোৱাত মাজুলীলৈ ফেৰী চলাচলত সৃষ্টি হৈছে সমস্যাৰ কমলাবাৰী পাৰঘাটৰ পৰা নিমাতীঘাটলৈ যোৱা যাত্ৰীবাহী ফেৰীসমূহ সঘনাই বালিচৰত আবদ্ধ হৈ পৰাৰ সৃষ্টি হৈছে সমস্যা 16 বছৰ অসম্পূৰ্ণ শিলচৰ সৌৰাষ্ট্ৰ ইষ্ট ৱেষ্ট কৰিডৰ নিৰ্মাণৰ কাম আজিও আধৰুৱা হৈ আছে 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য 7 বছৰে সম্পূৰ্ণ নহ'ল হাংৰাগাজাও বালাচৰা 25 কিলোমিটাৰ দৈৰ্ঘ্যৰ 4-লেনযুক্ত পথটোৰ কাম অসম আৰক্ষী চাকৰিৰ বাবে এদল যুৱক যুৱতীৰ অহৰ্নিশে চলিছে এতিয়া অনুশীলন ধেমাজি ঐতিহাসিক হাবুঙৰ বাকৰিত এদল যুৱক যুৱতীক প্ৰশিক্ষণ প্ৰদান কৰিছে এজন আৰক্ষী জোৱানে বগাহাটীত পৰিণত নগাঁও জিলাৰ ডাকৰঘাটস্থিত জলসিঞ্চন প্ৰকল্প বিগত প্ৰায় 7 বছৰ ধৰি এই জলসিঞ্চন প্ৰকল্পটো বিকল হৈ আছে বৃহত্তৰ কৃষিপ্ৰধান অঞ্চলটোৰ কৃষকসকলক সকাহ দিয়াৰ উদ্দেশ্যে 80 দশকতে এই জলসিঞ্চন প্ৰকল্পটো ডাকৰঘাট অঞ্চলত স্থাপিত কৰা হৈছিল গোৱালপাৰাত পঞ্চায়তৰ সীমা নিৰ্ধাৰণক লৈ ৰাইজৰ ক্ষোভ ভোট বৰ্জনৰ সিদ্ধান্ত গোৱালপাৰাৰ কাৰীপাৰা আহাৰাপাৰাবাসী ৰাইজৰ গাঁও পঞ্চায়তৰ সীমা পুনৰ নিৰ্ধাৰণৰ খচৰাত কাৰীপাৰা গাঁও পঞ্চায়ত বিলুপ্ত কৰি ৰাইজক অন্য পঞ্চায়তলৈ স্থানান্তৰৰ পিছতে ক্ষোভিত হৈ কৰিছে স্থানীয় লোক অনাগত উপ নিৰ্বাচনৰ পাছত সমষ্টিয়ে জয়ী হ'ব কংগ্ৰেছ এই দাবী কংগ্ৰেছৰ সাংসদ ৰকিবুল হুছেইনৰ দুৰ্গোৎসৱৰ প্ৰস্তুতি দিনে নিশাই এতিয়া ব্যস্ত হৈ পৰিছে বৰপেটা ৰোডৰ মৃৎশিল্পীসকল দেৱী দুৰ্গাৰ প্ৰতিমা নিৰ্মাণত ব্যস্ততা বাঢ়িছে শিল্পীসকলৰ নুমলীগড় শাৰদীয় দুৰ্গা উৎসৱৰ প্ৰস্তুতি মৃৎশিল্পীসকলৰ হাতত প্ৰাণ পাই উঠিছে দেৱী দুৰ্গাৰ প্ৰতিমা দিনে নিশা দেৱী প্ৰতিমা নিৰ্মাণত ব্যস্ত মৃৎশিল্পীসকল ব্যস্ততা বাঢ়িছে নুমলীগড় দৈগুংগড় মৃৎশিল্পীসকলৰ জামুগুৰিহাটত জীয়া ভঁৰালীৰ দুয়োপাৰে উপচি ফুলিছে এতিয়া শুভ কহোৱাৰ দৃষ্টিনন্দন সুবাই হাত বাউলি মাতিছে সকলোকে জামুগুৰিহাটৰ জীয়া ভঁৰালী নদীৰ দুয়োপাৰে উপচি পৰিছে শুভ কহোৱাৰ গুৱাহাটীত ওলাইছে লখিমপুৰৰ নিৰ্দিষ্ট 5 ছাত্ৰ 4 ছাত্ৰ ৰেলেৰে গুৱাহাটী অভিমুখে আহি থকা অৱস্থাত পল্টন বজাৰ ৰেল ষ্টেচনত উদ্ধাৰ কৰা হয় 4টা কিশোৰক উদ্ধাৰৰ পিছতে পানবজাৰ আৰক্ষী থানাই চমজি ল'লে উদ্ধাৰ হোৱা কিশোৰকেইটা গোৱালপাৰাৰ আকাশত প্ৰাকৃতিক পৰিঘটনা গোৱালপাৰাৰ ৰামহৰিচৰত দেখা গ'ল বিৰল দৃশ্য ৰাজ্যৰ বিভিন্ন প্ৰান্তত অহা ধূলি ধুমুহাৰ মাজতে ৰামহৰিচৰত ঘূৰ্ণী অসমৰ গাড়ী চালকক প্ৰাণে মৰাৰ চেষ্টা অৰুণাচলৰ দুৰ্বৃত্তৰ চোকা অস্ত্ৰৰে আঘাত কৰি লুটি নিলে ধন ৰাজ্যখনৰ ডাম্বুকত সংঘটিত হৈছে এই ঘটনাটো
মহানগৰী যানবাহন আৰক্ষীৰ মাজত দুৰ্বাজল কাজিয়া মহানগৰী জুৰদৰ তিনিআলিত সংঘটিত হল এই ঘটনাটো উৰণীয়া হেতু তলত মারপিটত লিপ্ত হয় দুই গৰাকী আৰক্ষী ৰাজ্যত দাম নকমিল পিয়াজৰ মহানগৰী খুচুৰা বজাৰত প্ৰতি কিলো পিয়াজৰ মূল্য 65 পৰা 70 টকা পৰ্যন্ত মহানগৰী পাইকাৰী বজাৰ বুধবাৰে দিনটো প্ৰতি কিলো পিয়াজৰ মূল্য 56 পৰা 58 টকা হৈছিল পিয়াজৰ মূল্য বৃদ্ধি এতিয়া খুব স্থানীয় লোকৰ ঢেকিয়াজুলিৰ চহৰৰ মাছমজিয়াত দিন দুপৰতে চাঞ্চল্যকৰ ধনলুটৰ ঘটনা সংঘটিত হৈছে ৰখাই থোৱা চুইফ ডিজায়াৰ বাহনৰ খিৰিকীৰ গ্লাছ ভাঙি দুৰ্বৃত্তই লুটি নিলে 2,60,000 টকা ঢেকিয়াজুলি চাহ বাগিচাৰ ইউকো বেংক গ্ৰাহক সেৱা কেন্দ্ৰৰ পৰিচালক আনিছিল ইখিনি ধন তিতাবৰৰ চেনিজানত নাগালেণ্ডৰ চোৰৰ সন্ত্ৰাক ৰাইজে হাতেলুটে ধৰি আৰক্ষী গতালে চোৰক ঘটনাত চি আৰ পি এফ বাহিনীয়ে নগা লোকৰ পক্ষ লোৱাৰ অভিযোগ ৰাইজৰ চুৰি খোৱা কাণ্ডত বৰহুলা থানাৰ ভুক্তভোগী গোবিন্দ গগৈয়ে দাখিল কৰিছে এজাহাৰ দিছপুৰ প্ৰেছ ক্লাবত সদৌ অসম পৌৰ নিকায় কৰ্মচাৰী সংস্থাৰ সংবাদমেল পৌৰ কৰ্মচাৰীসকলৰ বিভিন্ন দাবীসমূহ পূৰণ নকৰাত সংবাদমেল যোগে দুখ প্ৰকাশ কৰিছে সদৌ অসম পৌৰ নিকায় কৰ্মচাৰী সংস্থাই জুৰিয়াত জোৱাৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান আৰক্ষীয়ে অভিযান চলাই চাৰিটাকৈ কক্ষা জোৱাৰীক আটক কৰিছে লগতে নগদ ধন আৰু মোবাইল ফোনো জব্দ কৰিছে তৃতীয় জোৱাৰীকেইটা হৈছে আব্দুল হাছিম ছাদাম হুছেইন হিফজুৰ ৰহমান আৰু দুলাল মিয়া দুৰ্গা পূজাত 20% বোনাছৰ দাবীৰে ডিগবৈ পাৱৈ চাহ বাগিচাৰ চাহ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ ভাৰতীয় চাহ মজদুৰ সংঘ মাৰ্ঘেৰিটা শাখাৰ নেতৃত্বত দুদিন ধৰি সাব্যস্ত কৰা হৈছে এই প্ৰতিবাদ যোৰহাটস্থিত কাকজাত চাহ বাগিচাৰ উত্তেজনাময় পৰিস্থিতিত দুৰ্গা পূজা বোনাছক লৈ অসন্তুষ্ট শ্ৰমিকে ঘেৰাও কৰিলে কাৰ্যালয় পূৰ্বৰ 20% বোনাছ কৰ্তন কৰি 16% বোনাছ কৰাক লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে শ্ৰমিকসকলে বোকাখাটৰ ডিফলু চাহ বাগিচাৰ শ্ৰমিকৰ প্ৰতিবাদ চাহ বাগিচাৰ শ্ৰমিকৰ 20% বনত একেলগে বৰদানৰ দাবীত বাগিচাই বাগিচাই মালিক পক্ষৰ বিৰুদ্ধে চাহ শ্ৰমিকে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে বাগিচাৰ মালিক পক্ষৰ সিদ্ধান্ত মানি নলয় চাহ শ্ৰমিকে গোহাঁইগাঁও ডাইনী অন্ধবিশ্বাসৰ বাবে 3 বছৰে সমাজৰ পৰা এঘৰীয়া তিনিটা পৰিয়াল আতংকত দিন কটাইছে এই পৰিয়াল তিনিটাই গোহাঁইগাঁও মহকুমাৰ অনিল নগৰত সংঘটিত হৈছে এই ঘটনাটো সোণাৰী টিয়ক নৈত বিহ দি মাছ নিধন দুষ্কৃতিকাৰীৰ ঘটনাৰ পিছতে নৈখনত উপঙি উঠিছে চিতল চিঙৰা বৰালি আদি মাছে সোণাৰী নগৰৰ কাষেদি বৈ যোৱা টিয়ক নৈত নিশা মাছ মাৰিবলৈ কোনো দুষ্কৃতিকাৰীয়ে প্ৰয়োগ কৰিছিল বিহ বুলি সন্দেহ কৰা হৈছে ঘটনাৰ পিছতে দুষ্কৃতিকাৰীৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ মাছ নিধন কাৰ্যত জড়িত লোকসকলক চিনাক্ত কৰি ব্যৱস্থা গ্ৰহণ কৰিবলৈ প্ৰশাসনক দাবী জনাইছে লোকসকলে দবকাৰ যমুনা নৈটো মাছ নিধন দুষ্কৃতিকাৰীৰ ঘটনাৰ পিছতে নৈখনত উপঙি উঠিছে বিভিন্ন প্ৰজাতিৰ ডাঙৰ ডাঙৰ মাছ দুষ্কৃতিকাৰীৰ বিৰুদ্ধে মেইন বিভাগৰ লগতে আৰক্ষী প্ৰশাসনৰ কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী খেপ্ৰীৰ কয়লাশিলত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হৈছে বাইক আৰোহী দুৰ্ঘটনাত থিতাতে নিহত হৈছে আৰু আহত হৈছে বাইক আৰোহীজন যমুনামুখৰ ডেকেৰুৱা গাঁৱত গৰু চোৰৰ সন্ত্ৰাক চোৰে উদং কৰিলে তাজুদ্দিন নামৰ লোকজনৰ গোহালি ইতিমধ্যে ভুক্তভোগীয়ে যমুনামুখ আৰক্ষীক ঘটনা সন্দৰ্ভত অৱগত কৰিছে বিগত কিছুদিনৰ পৰা অঞ্চলটোত অব্যাহত আছে চুৰি কাৰ্য কলিয়াবৰৰ কামাখ্যা গাঁৱত বাঘৰ মুক্ত বিচৰণ মা কামাখ্যা প্ৰাথমিক বিদ্যালয়ৰ সমীপতে বিচৰণ কৰিছে বাঘে স্থানীয় ৰাইজে হুলস্থুল কৰাত চাহ বাগিচাত প্ৰৱেশ কৰিছিল বাঘটোৱে কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপুটীয়া বাঘৰ সন্ত্ৰাস কলিয়াবৰৰ হাতীমুৰাত বাঘে চিকাৰ কৰিলে পোহনীয়া জন্তু হাতীমুৰা অঞ্চলত বিগত কিছুদিনত 15টা পশুধন নিধন কৰিছে দুটাকৈ ঢেকীয়াপুটীয়া বাঘে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ মন্তব্যক লৈ কাজিৰঙাত প্ৰতিক্ৰিয়া কাজিৰঙাত সংবাদ মাধ্যমৰ বিৰুদ্ধে বিতৰ্কিত মন্তব্য কৰিছিল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই মিঠাতেলৰ দাম বৃদ্ধিক লৈ ৰাজ্যত অব্যাহত আছে প্ৰতিক্ৰিয়া 15-20 টকালৈকে বৃদ্ধি পাইছে প্ৰতি লিটাৰ মিঠাতেলৰ দাম মিঠাতেলৰ দাম বৃদ্ধিৰ বাবে চৰকাৰক জগৰীয়া কৰিলে বোকাঘাটৰ মহাবীৰ মিঠাতেল উদ্যোগৰ স্বত্বাধিকাৰী নগাঁও বহৰমপুৰত হৃদয় বিদাৰ ঘটনা ধনৰ অভাৱত গুৱাহাটী চিকিৎসালয়ৰ মৰ্গতে তিনিদিনে পৰি থাকিল নিহত যুৱকৰ মৃততে মৃত যুৱকজন প্ৰাঞ্জল হাজৰিকা পুত্ৰৰ চিকিৎসাৰ ব্যয় বহন কৰিব নোৱাৰি সৰ্বশান্ত অসহায় মাতৃ মহানগৰীৰ হিতেশ্বৰ শইকীয়া মহাবিদ্যালয়ৰ নৱনিৰ্বাচিত এন এছ পিৰ সাধাৰণ সম্পাদকৰ প্ৰাৰ্থী হীৰকজ্যোতি নাথৰ এ বি ভি পিত যোগদান এ বি ভি পিয়ে অপহৰণ কৰাৰ কথা অস্বীকাৰ কৰিলে হীৰকজ্যোতি গুৱাহাটী মহানগৰী বন্দাত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ গ্ৰেপ্তাৰ হৈছে এজন লোক ধৃত লোকজন হৈছে বন্দা ছপাইডাঙৰ গৌতম বড়ো গোপন সূত্ৰ পম খেদি গৌতম বড়োৰ ছপাইডাঙৰ বাসগৃহত অভিযান চলাই আৰক্ষীয়ে জব্দ কৰে বৃহৎ পৰিমাণৰ ড্ৰাগছ তিতাবৰৰ নগাঁওত মৃতকৰ পৰিয়ালত চোৰৰ লুটপাত পৰিয়ালৰ সংস্কাৰ পৰ্বত অংশ লৈ থাকোঁতে চোৰে লুটি লৈ গ'ল 5,00,000 টকাৰ সামগ্ৰী যোৰহাট জিলা গড়কপ্তানী সংবদলত চৰম মৰাজকতা নৱগঠিত মৰিয়নী সমষ্টি কমাৰ খাটোৱালত পথ নিৰ্মাণত এমাহ নহওঁতেই বখলে বখলে এৰাইছে ব্লেক টেপিং মহানগৰীৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ আই এছ পি টিৰ সন্মুখত প্ৰতিবাদত নামিল অসম মটৰ শ্ৰমিক সংগঠন মটৰ শ্ৰমিকক সামাজিক সুৰক্ষা প্ৰদান কৰা হিডেন ৰাণৰ 106 ধাৰা বাতিল কৰা মূল্যবৃদ্ধি ৰোধ কৰাকে ধৰি বিভিন্ন দাবীৰ সমৰ্থত সাব্যস্ত কৰিছে প্ৰতিবাদ
নলবাৰী পুনৰ বন্যহস্তী উপদ্ৰৱ হেউজীয়া হৈ পৰা ধাননি পথাৰত এতিয়া তহিলং কৰিছে নলবাৰী খানাজান বৰখানাজান আদি অঞ্চলত বন্যহস্তীয়ে চলাইছে আতংক হেউজীয়া ৰাষ্ট্ৰীয় হেউজ ন্যায়াধীকৰণৰ ৰায় পিছতে বন্ধ কাছাৰৰ ভূপন পাহাৰ সংযোগী পথ পথ নিৰ্মাণৰ বিৰুদ্ধে ৰাজস্থানৰ এজন লোকে ৰাষ্ট্ৰীয় হেউজ ন্যায়াধীকৰণত তৰিছিল গোচৰ ঢিঙৰ স্প্ৰেগিঙৰ প্ৰসংগ উত্থাপন হ'ব ৰাষ্ট্ৰসংঘৰ মজিয়াত ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ পৰিষদত ভাৰতক প্ৰতিনিধিত্ব কৰিবলৈ যোৱা পাঁচ সদস্যৰ এজন অসমৰ যুৱক যুৱকজন ঢিঙৰ হীৰকজ্যোতি পৰা অসমত এতিয়ালৈকে 43,67,000 সদস্য ভৰ্তি সম্পূৰ্ণ হৈছে প্ৰতিটো সমষ্টিতে 40,000 সদস্য ভৰ্তি হ'লে সেই সমষ্টিত বন্ধ কৰি দিয়া হ'ব সদস্য ভৰ্তি অভিযান যিসমূহ সমষ্টিত 40,000 হোৱা নাই সেইসমূহ সমষ্টিত 9 অক্টোবৰলৈ সদস্য ভৰ্তি অভিযান চলি থাকিব দিশপুৰ ৰাষ্ট্ৰৰ সৈতে মুখ্যমন্ত্ৰী বৈঠক অসম চুক্তিৰ 6 নং দফাক লৈ বৈঠকত আলোচনা লোকসেৱা ভৱনত গুৰুত্বপূৰ্ণ বৈঠক 6 নং দফাক লৈ বিপ্লৱ শৰ্মা আয়োগে দিয়া প্ৰতিবেদনৰ 7টা পৰামৰ্শ কাৰ্যকৰীকৰণৰ সিদ্ধান্ত লৈছে ৰাজ্যিক কেবিনেটে বৰপেটা ৰোডত ৰেলৰ খুন্দাত নিহত যুৱকজন হৈছে হেমৰাজ ৰাজভৰ বৰপেটা ৰোডত ৰেল ষ্টেচনৰ সমীপত খোজকাঢ়ি গৈ থকা অৱস্থাতে ৰেলে খুন্দিয়াই যুৱকজনক দবকা চাংমাজিত চাঞ্চল্যকৰ ঘটনা ৰাইজৰ ৰোষত পৰিল এহাল পুৰুষ মহিলা ৰাইজৰ ৰোষত পৰা লোকজন হোজাই উদালিৰ দবকা আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ দুয়োকে উদ্ধাৰ কৰি আৰম্ভ কৰিছে তদন্ত নতুন শিক্ষাবৰ্ষত তৃতীয় আৰু ষষ্ঠ মানৰ পাঠ্যক্ৰমত সন্নিৱিষ্ট হ'ব নীতি শিক্ষা চৰিত্ৰপাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ সিদ্ধান্তক আদৰণি জনাইছে তেজপুৰৰ বিদ্যুৎ সমাজে চৰাইদেউত কেন্দ্ৰীয় গ্ৰাহক পৰিক্ৰমা খাদ্য আৰু ৰাজহুৱা বিতৰণৰ সামাজিক ন্যায় আৰু সবলীকৰণৰ ৰাজ্যিক মন্ত্ৰী বনৱাৰীলাল বৰ্মা বিভিন্ন স্থানৰ লগতে খুমটাই গাঁও পঞ্চায়তত উপস্থিত হৈ বিভিন্ন চৰকাৰী আঁচনিৰ বুজ লয় মন্ত্ৰীগৰাকীয়ে মাজুলীবাসীৰ ওচৰত ক্ষমা ভিক্ষা আবকাৰী বিষয়া জ্ঞানজ্যোতি ডেকাৰ মাজুলী লোকক মদাহী বুলি অভিহিত কৰি অপমান কৰিছিল আবকাৰী বিষয়াগৰাকীয়ে তামোলপুৰৰ কাউলীত নতুন ৰেচন কাৰ্ড বনোৱাৰ নামত ধন সংগ্ৰহ নতুন ফৰ্মৰ নামতো একাংশ চি এছ চি কেন্দ্ৰই 100 টকাকৈ লোৱাৰ অভিযোগ ইপিনে অনলাইনত ইনকাম চাৰ্টিফিকেট আবেদন কৰাৰ নামতো একাংশ চি এছ চি কেন্দ্ৰই অতিৰিক্ত ধন লোৱাৰ অভিযোগ উত্থাপন কৰিছে একাংশ মহিলাই পশুতলী উচ্ছেদ প্ৰসংগত সৰব কংগ্ৰেছ উচ্ছেদ নহয় থলুৱা লোকৰ হাৰাশাস্তিহে বুলি মন্তব্য কৰে কংগ্ৰেছে ট্ৰাইবেল ব্লেট এণ্ড ব্লকত থকা চিমেণ্ট কোম্পানীসমূহক উচ্ছেদ নকৰাক লৈ প্ৰশ্ন কংগ্ৰেছৰ ট্ৰাইবেল ব্লেটৰ ভূমিত থকা চিমেণ্ট উদ্যোগসমূহত এজনো জনজাতীয় লোক অন্তৰ্ভুক্ত নহয় বুলি স্পষ্ট কৰিলে কংগ্ৰেছে ষ্টাৰ চিমেণ্ট কোম্পানীৰ পৰা বিজেপিয়ে 50 লাখ টকাৰ নিৰ্বাচনী বণ্ড লোৱাৰ অভিযোগ কংগ্ৰেছৰ ষ্টাৰ চিমেণ্টৰ বিৰুদ্ধে ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণৰ আদালতত কচুতলী কপালকাটা গাঁৱৰ ৰাইজে গোচৰ দিয়াৰ বাবে মুখ্যমন্ত্ৰীয়ে প্ৰতিশোধ লৈছে বুলি মন্তব্য কৰিছে কংগ্ৰেছে ধুবুৰী প্ৰতিশোধ চামগুৰিত ল'বলৈ সাজু আজমল বাহিনী সমাগত চামগুৰি উপ নিৰ্বাচনত কংগ্ৰেছৰ বিৰুদ্ধে শক্তিশালী প্ৰাৰ্থী প্ৰক্ষেপ কৰিবলৈ সাজু হৈছে এ আই ডি এফে বেদখলকাৰী সকীয়নী বিধায়িকা সুমন হৰিপ্ৰিয়াৰ হাজুৰ চৰাবৰী কালী মন্দিৰৰ বিবদমান ভূমিৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়িকা সুমন হৰিপ্ৰিয়াই বিজেপি সদস্য ভৰ্তি অভিযানক লৈ মিত্ৰদলক অভয়াবাণী মুখ্যমন্ত্ৰী মিত্ৰদলসমূহে চিন্তা কৰিব নালাগে বিজেপি সদস্যসমূহৰ ভোট মিত্ৰদলে লাভ কৰিব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী বুধবাৰে বিজেপি সদস্য ভৰ্তি অভিযানৰ অন্তিম দিন 2 ছেপ্টেম্বৰৰ পৰা সমগ্ৰ দেশতে চলিছিল সদস্য ভৰ্তি অভিযান মালিগাঁৱৰ বৰিপাৰৰ কৰ্মবীৰ হিতেশ শইকীয়া মহাবিদ্যালয় প্ৰেক্ষাগৃহত অংশগ্ৰহণ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ বৰপেটাত বিজেপিৰ সদস্যতা অভিযান জিলাখনৰ বুথে বুথে চলিল বিজেপিৰ সদস্য ভৰ্তি অভিযান বৰপেটা জিলা বিজেপিৰ সভাপতি অনিল দাস আৰু বিজেপি যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি ৰাকেশ দাসৰ উপস্থিতিত অনুষ্ঠিত হৈছে অভিযান তামোলপুৰত বিজেপিৰ সদস্যতা অভিযানত কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে তামোলপুৰ জিলাৰ গড় ভিতৰ তাকুৰ চুপা চকত অনুষ্ঠিত সদস্যতা অভিযানত উপস্থিত থাকে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়া 100টা সমষ্টিত কমেও 40,000 সদস্য ভৰ্তি কৰাৰ লক্ষ্য বিজেপিৰ শীৰ্ষত আছে মুখ্যমন্ত্ৰী জালুকবাৰী সমষ্টি মঙলবাৰলৈকে শীৰ্ষ 10ৰ সমষ্টিৰ ভিতৰত আছিল জাগিৰোড নলবাৰী লখিমপুৰ পাথাৰকান্দি ৰঙিয়া টিংখং ৰামকৃষ্ণ নগৰ আৰু শদিয়া আৰু হোজাই 38টা সমষ্টিত বিজেপিৰ সদস্য সংখ্যা অতিক্ৰম কৰিছে 40,000 35-40,000 সদস্য ভৰ্তি হোৱা সমষ্টিত আছে 21টা 15টা সমষ্টিত বিজেপিৰ সদস্য সংখ্যা হৈছে 30ৰ পৰা 35,000 দুৰ্নীতিৰ বিৰুদ্ধে সৰব ৰাইজৰ দল পাঠশালাত সংবাদমেল পাতি বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিল ৰাজনৈতিক দলটো জম্মু কাশ্মীৰ বিধানসভা নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ পুৱা 7 বজাৰ পৰা ৰাজ্যখনৰ 6খন জিলাৰ 26টা সমষ্টিত ভোটগ্ৰহণ প্ৰক্ৰিয়া অনুষ্ঠিত হয় দ্বিতীয় পৰ্যায়ত ভাগ্য নিৰ্ণয় হ'ব 239জন প্ৰাৰ্থীৰ দ্বিতীয় পৰ্যায়ত ভোটাৰৰ সংখ্যা প্ৰায় 25,67,000 জন
বুদগাম আৰু গান্দ্ৰাবাল সমষ্টিৰ পৰা নিৰ্বাচন নামিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা এনচি নেতা ওমৰ আব্দুল্লা নোছৰা বিধানসভা আসনৰ পৰা জম্মু কাশ্মীৰ বিজেপিৰ মুৰব্বী ৰবিন্দৰ ৰাইনা আৰু কেন্দ্ৰীয় সালটিং আসনৰ পৰা জম্মু কাশ্মীৰ প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি তাৰিক আহমেদ আমিয়ে কৰায় প্ৰতিষ্ঠা লাভ কৰিছে ধৰ্মনগৰ পথ দুৰ্ঘটনা নিহত হৈছে এজন বৃদ্ধ নিহত লোকজন 78 বছৰীয়া অৱসৰপ্ৰাপ্ত শিক্ষক নীলমণি সিনহা সিআইটিৰ প্ৰতিবাদত উত্তাল আগৰতলা শ্ৰমিকৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত সংগঠনটোৱে বাহিৰ কৰে প্ৰতিবাদী সমতল শ্ৰম আয়ুক্তৰ কাৰ্যালয়লৈ বাহিৰ কৰা হয় এই প্ৰতিবাদী সমতল দুৰ্গ উৎসৱক লৈ তৎপৰ ধৰ্মনগৰ আৰক্ষী ধৰ্মনগৰ উত্তৰ জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত গুৰুত্বপূৰ্ণ বৈঠক বৈঠকত দুৰ্গ উৎসৱৰ সময়ত হ'ব পৰা আইন শৃংখলা পৰিস্থিতিক লৈ আলোচনা কৰা হয় মিজোৰামত চিকিৎসকৰ আক্ৰমণৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া ৰাজ্যখনৰ গৃহমন্ত্ৰী দোষীৰ বিৰুদ্ধে কঠোৰ শাস্তি লোৱা হ'ব বুলি আশ্বাস দিয়ে গৃহমন্ত্ৰীগৰাকীয়ে আক্ৰমণকাৰীয়ে আইনমতে শাস্তিৰ সন্মুখীন হ'ব লাগিব বুলিও প্ৰতিক্ৰিয়া প্ৰকাশ কৰে প্ৰতিবেশী ৰাষ্ট্ৰ বাংলাদেশতো দুৰ্গা পূজা প্ৰস্তুতি তুংগত উঠিছে অহা 9 অক্টোবৰৰ পৰা 13 অক্টোবৰলৈ ধুমধামেৰে উদযাপন কৰা হ'ব দুৰ্গাদিনাখিনি দেৱী দুৰ্গাৰ পূজা উত্তৰ পূবৰ আগশাৰী ফুটবল ক্লাব শ্বিলং লাজং এফ চিৰে ষ্টাৰ চিমেণ্টৰ অংশীদাৰিত্ব ঘোষণা কৰা হৈছে আৰু ইয়াৰ লগে লগে ষ্টাৰ চিমেণ্ট ফুটবল ক্লাবটোৰ আনুষ্ঠানিক স্পনচৰ হৈ পৰিল এতিয়াৰ পৰা ফুটবল ক্লাবটোৰ যুৱ উন্নয়নৰ বিভিন্ন কাৰ্যসূচীত ষ্টাৰ চিমেণ্ট প্ৰয়োজনীয় সমৰ্থন আগবঢ়াই যাব খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছোঁ এটা সৰু বিৰতি আরে ভাই এনে নাম্বার ওয়ান কন্ট্রাক্টর হইছো নেকি সরু কালের প্রায় ব্যবসায় করে আছো সর্বোত্তম টিএমটি এটো মাই থান স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাই থান স্টিল ঠিক কোনো ঘুরে আছে বাটৰ মাজলৈ অসম চুক্তিৰ 6নং দফা কাৰ্যকাৰিণীক লৈ মুখ্যমন্ত্ৰী বৈঠক লোকসেৱা ভৱনত আছু নেতৃত্বৰ সৈতে বৈঠকত মিলিত হৈছে মুখ্যমন্ত্ৰীগৰাকী মুখ্যমন্ত্ৰীৰ নেতৃত্বত অনুষ্ঠিত হৈছে বৈঠক উপস্থিত আছে আছুৰ মুখ্য উপদেষ্টা সমঞ্জন কুমাৰ ভট্টাচাৰ্য ৰাজ্য চৰকাৰৰ আওতাত থকা প্ৰতিবেদনৰ 52টা সিদ্ধান্ত লোৱা হৈছে চৰকাৰৰ সৈতে আলোচনাত সিদ্ধান্ত লোৱা হ'ব বাকী 15টা লোকৰতি খিলঞ্জিয়াৰ সংজ্ঞাৰ পৰা বৰাক উপত্যকাক বাহিৰত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে পৰ্টেলত উপলব্ধ হ'ব অনুষ্ঠিত হৈ যোৱা এডিআৰইৰ অ'মেৰচিত 15 ছেপ্টেম্বৰ এডিআৰই অ'মেৰচিতত কৰিব পাৰিব আবেদন পৰীক্ষাৰ্থীসকলে নগাঁও আৰক্ষী জালত ভুৱা ৰাজচক্ৰ বিষয়া ৰাজশ্ৰী দেৱী নামৰ এগৰাকী মহিলা সত্ৰ ন্যায়াধীশ আদালতত চাকৰি দিয়াৰ নামত এগৰাকী মহিলাৰ পৰা লৈছিল 1.5 লাখ টকা শিক্ষা বিভাগৰ ৰূপত একেখন বিদ্যালয়ৰ 18 শিক্ষক কৰ্মচাৰী কৰ্তব্যত গাফিলতিৰ বাবে কৰিমগঞ্জৰ ইছাবিল উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ আহিল জাননী দুদিনৰ ভিতৰত জবাবদিহি হোৱাৰ নিৰ্দেশ আটাইকেইজনক বিদ্যালয়খনত স্বাধীন ভিজিট দিছিল বিভাগটোৰ সহকাৰী আয়ুক্ত প্ৰিয়ংকা ইয়ানুমে গোৱালপাৰাৰ মাটিয়া সাৰাপাৰাত উত্তেজনা বনকৰ্মীৰ বাহনত আক্ৰমণৰ চেষ্টা একাংশ উত্তেজিত লোকৰ ইউটিউবাৰ ভাস্কৰ দত্তক দিছপুৰ আৰক্ষী জেৰা দিছপুৰ আৰক্ষীয়ে জেৰা চলাইছে ভাস্কৰ দত্তক এডিআৰই লৈ নতুন এছঅপি জাৰি কৰা হৈছে পৰীক্ষাৰ্থীয়ে পিন্ধিব নোৱাৰিব দীঘল হাতৰ চোলা পৰীক্ষাৰ্থীয়ে পিন্ধিব লাগিব হাফ শ্বাৰ্ট আৰু শ্লিপাৰ পৰীক্ষাৰ শেষত পৰীক্ষাৰ্থীয়ে নিব পাৰিব প্ৰশ্নকাকত পৰীক্ষাৰ 1.5 ঘণ্টাৰ পূৰ্বে পৰীক্ষা কেন্দ্ৰত উপস্থিত হ'ব লাগিব শিক্ষাৰ্থীসকল পাৰস্পৰিক বুজাবুজিৰে হ'ব চৰকাৰী কৰ্মচাৰীৰ বদলি 2 অক্টোবৰ চৰকাৰে মুকলি কৰিব নিৰ্দিষ্ট পৰ্টেল বদলিৰ বাবে নিৰ্দিষ্ট পৰ্টেলত কৰ্মচাৰীয়ে কৰিব লাগিব আবেদন দিল্লীত গ্ৰেপ্তাৰ আৰ টি আই কৰ্মী দুলাল বৰা দিল্লীৰ ক্ৰাইম ব্ৰাঞ্চৰ সহায়ত গ্ৰেপ্তাৰ হৈছে অসম আৰক্ষীৰ সোণাৰী বিজেপি নেতা দেৱজিৎ হাজৰিকাৰ আত্মহত্যাৰ গোচৰত অভিযুক্ত দুলাল বৰা বিজেপি নেতাৰ আত্মহত্যাৰ গোচৰত অভিযুক্ত সাংবাদিক ৰফিক আহমেদে লাভ কৰিছে আগতীয়া জামিন অন্তৱৰ্তীকালীন জামিন পালে ৰফিক আহমেদে এই গোচৰত সোণাৰী আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে অৱসৰপ্ৰাপ্ত বি ডি অ' ৰঞ্জিত বুঢ়াগোহাঁই আৰু পৰ্টেলৰ সাংবাদিক পৰিস্মিতা ফুকনক চিএম ভিজিলেন্সৰ জেৰাত বিস্ফোৰক চিকাউৰিটি দিছে দুলাল বৰাৰ নিউজ পৰ্টেলৰ মেনেজাৰ গকুল বৰ্মনে গকুল বৰ্মনে গম নোপোৱাকৈ তেওঁৰ নামত বহু আৰ টি আই কৰিছিল দুলাল বৰাই আৰ টি আই কৰ্মী দুলাল বৰাক লৈ কঠোৰ চৰকাৰ এতিয়াৰ পৰা আৰ টি আই উত্তৰ নাপাব দুলাল বৰাই পলাতক দুলালক লৈ কেবিনেটত সিদ্ধান্ত লোৱাৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে যোৰহাটৰ বিদ্যালয়ত ভয়ংকৰ কাণ্ড দহোটীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ চৌহদতে এজন ছাত্ৰক চুৰিকাঘাটৰ ঘটনা একাদশ শ্ৰেণীৰ ছাত্ৰই চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছে আনজন ছাত্ৰক
বিদ্যালয় কর্তৃপক্ষৰ অনুশাসনহীনতাৰ বাবে ঘটনাৰ অভিযোগ কৰিছে অভিভাৱকসকলে। ইয়াৰ পূৰ্বে বিদ্যালয়খনত সংঘটিত হৈছিল এনে ধৰণৰ ঘটনা। ছাত্ৰ মৃত্যুক লৈ দৰঙৰ মহলীয়াপাৰাত এতিয়া অব্যাহত আছে চাঞ্চল্য। বিতৰ্কিত মন্তব্যৰ বাবে প্ৰধান শিক্ষয়িত্ৰীক জবাবদিহি কৰিলে স্থানীয় লোকে। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। আরে ভাই, এনে নাম্বার ওয়ান কন্ট্রাক্টর হইছো নাকি? সরু কালের প্রায় ব্যবসায় করে আছো। সর্বোত্তম টি এম টি এইটো মাইথান স্টিল নহয়, সস্তা হয় বস। স্ট্রং মানে মাইথান স্টিল ঠিক জুটি দেখাই।